আপোনাৰ একচুয়ালি আপোনাৰ গাড়ীখন কৰি কিবা আপোন লাগে মোৰ আইও যোৱাবাৰো গাড়ীখন যেতিয়া কৰিছিলো মানে নহয় সৰুৰ পৰা যাক চাই থাকো ন হেল্ল' এভৰিৱান ওয়েলকাম টু কাৰ স্কোৱাড ইণ্ডিয়া এটা নতুন ভিডিঅ' লৈ আজি আহিলো আশা কৰো সব ভালে আছে ভিডিঅ'টো চাই থাকক আজি আপোনালোকক দেখাই আছো বৰষাবাৰ এখন গাড়ী যোনটো যদি মোৰ ইনষ্টাগ্ৰাম কোনোবাই চাইছে তাতে গম পাইছে যে বাৰ গাড়ীখন এক্সিডেণ্ট হৈছিলে আপোনাৰ তো সেইখন গাড়ী বাৰ আমি ঠিক কৰি আছো এতিয়া বনাই আছো আপোনাক বাৰ গাড়ীখনৰ যোনটো ৰাইট সাইড আছিলে আপোনাৰ ড্ৰাইভাৰ ডোৰ ফেন্ডাৰ বাম্পাৰ হেডলাইটস আপোনাৰ ওভাৰভিএম এই গোটেইখিনি বস্তু বেয়া হৈ গৈছিলে তো কিছুমান বস্তু আমি ৰিপেয়াৰ কৰিছো আৰু কিছুমান নতুনকে কিনা গৈছে মানে আপোনাৰ যেনেকে ওভাৰভিএমখন আপোনাৰ বাম্পাৰটো একেবাৰে মানে বেয়া হৈ গৈছিলে তো সেইখিনি বস্তু আমি নতুনকে কিনি পেলাই ফিট কৰিছো আপোনালোকক আজি গোটেইখিনি দেখাই আছো কি ডেন্ট কৰিলো কি ৰিপেয়াৰ কৰিলো কি পেইন্ট কৰিলো গোটেইখিনি চাই থাকক লাষ্টলৈকে ওয়েলকাম টু CSI আকৌ এবাৰ আজি আহিলে আপুনি ভাল লাগিছে সেকেন্ড টাইম CSI আহিছে সেকেন্ড টাইম CSI আহিছে ভাল লাগিছে আপোনাৰ একচুয়ালি আপোনাৰ গাড়ীখন কৰি কিবা আপোন লাগে মোৰ আইও যোৱাবাৰো গাড়ীখন যেতিয়া কৰিছিলো মানে নহয় সৰুৰ পৰা যাক চাই থাকো ন এতিয়া গাড়ীখন এটলিষ্ট কৰিব পাৰিছো ন কিবা এটা আপোন ফিল হয় মানে মোৰ আকৌ মই আজি ইনফ্যাক্ট আমাৰ ব্লগটো চালো গম পাবই মই আহি থাকোতো কৈ আছিলো যে মোৰ এই কাৰণে ভাল লাগে যে এনেও বিজনেছৰ ক্ষেত্ৰত তাৰ মানে এনেকুৱা এটা কামত খুব ৰেয়াৰ অসমীয়া ছোৱালী দুয়োটা তোমালোক দুটাক এনেও মৰম লাগে আৰু এবাৰ আকৌ এবাৰ ওয়ান্স এগেইন গাড়ীখন মানে কৰি দিলা থ্যাংক ইউ এক্সিডেন্ট যেতিয়া মই নিউজটো পাইছিলো মই বেলেগ কথাই কওঁ মানে বাৰ গাড়ীখন আমিয়ে কৰিম এনেকে ভাবি বাহতো বাৰু ঠিকে আছে বাৰ গাড়ীখন আমিয়ে কৰিম যেন আৰু যোৱাবাৰ কৈছিলে বডি শ্বপো যে বডি শ্বপ তেতিয়ালৈকে ওপেন হোৱা নাছিলে তো এতিয়া চান্সটো পালো বডি শ্বপৰো তো সেইকাৰণে থ্যাংক ইউ অল থ্যাংকস টু বোথ অফ ইউ এইখিনিতে আপোনালোকে গম পাইছে মোৰ ব্লগটো যদি চাইছে এওঁলোকে বডি শ্বপৰ কাম কৰে আৰু আপোনালোকে ইয়াতে ইঞ্চুৰেঞ্চ ক্লেইমো কৰিব পাৰিব মানে ইঞ্চুৰেঞ্চ ক্লেইম কৰাই এওঁলোকে কামখিনি কৰি দিব সব বঢ়িয়া ভিডিঅ'টো চাই থাকক লাষ্টলৈকে দেখাই আছো যিখিনি কাম হৈছে আৰু গোটেইখিনি যোনখিনি আমাৰ ডেন্টিং হৈছে পেইন্টিং হৈছে আৰু যোনটো লাষ্ট লুকটো দেখাই আছো চাই থাকক গাড়ীখন পেইন্ট হৈ গ'ল এতিয়া বৰ্তমান ৰেডি হৈ আছে আপোনাৰ ফিটিংছ বিলাক হৈ গৈছে বৰষাবা অলৰেডি আহি গৈছে অকমান আমাৰ দেৰি হ'ল ফিটিংছ লাগি আছে এবাৰ ফেন্ডাৰ যোনটো ব্ৰেকেট এটো লাগিব বাকি আছে
আপোনাৰ হেডলাইটৰ অকমান কাম বাকি আছে আৰু এফালে আপুনি চাব পাৰে পলিশ হৈ আছে গাড়ীখন অকমান কাৰণ কি পেইন্ট হোৱাৰ পিছত পেইন্টটোৰ পাছত পলিশিংটো বহুত ইম্পৰ্টেন্ট হয় কালাৰটো তেতিয়া ধুনীয়াকে মেচ হৈ যায় এইটো সব এসো পলিশ হৈ আছে তো গোটেই গাড়ীখন এটা নতুন লুক আহি যাব আকৌ চাই থাকক গ্লাছটো লাগে তো বাৰ গাড়ীটো ফাইনেলি ৰেডি হৈ গ'ল আপোনালোকে চাব পাৰে জাষ্ট লাষ্ট ফিনিশিং অকমান বাকি আছে জাষ্ট ফাইনেল লুকটো চাব পাৰে এটো পাৰ্টত এক্সিডেন্ট হৈছিলে ৰাইট সাইডত চাব পাৰে এটো পাৰ্টত কিবা গম পাই নেকি চাওক ধুনীয়াকে কালাৰ মিলিছে আৰু যোনখিনি এখিনি কাম হৈছে আপোনাৰ ৰিপেয়াৰিঙৰ এখিনি বহুত ধুনীয়াকে মিলি গৈছে কোটো সাইন নাই যে কিবা হৈছিলে এখিনিত সো কামটো ভাল হৈছে বায়ো কব আপোনালোকক তেও মই উদিছিলো পার্সোনালি ভাল পাইছে কামটো আৰু ফাইনেল যোনটো লুক হেতু চাই থাকক আজি মই অলপমান কাম কৰি দিছো বাৰ গাড়ী যে ফাইনেল যোনটো লুক হেতু আমি দেখাই আছো এতিয়া চাই থাকক তো গাড়ীখন ৰেডি হওঁতে অকমান সময় লাগি গ'ল বা বহি আছে বা বেয়া নাপালে হয় বা ফাইনেলি গাড়ীটো হেণ্ডওভাৰ দিব পৰা হৈ গৈছে কেনেকুৱা লাগিছে Sam, it's unbelievable. এই গোটেই পাৰ্টটো আছিলে ন এখিনি আৰু দুৱাৰখন যে ইমান বঢ়িয়াকে ডেন্টিঙৰ কাম কৰিছে এখন নতুন দুৱাৰ লগোৱা নিচিনা হৈছে এতিয়া গম নাপায় একেবাৰে গম নাপায় Thank you. Satisfied? Thank you Very ma. much. আৰু Very বা much. সেকেন্ড টাইম আহিছে সেকেন্ড টাইম গাড়ীৰ কাম হৈছে সেকেন্ড টাইম আহিছে তো বাক যিমান আমি আৰু পাছলৈকে সাৰ্ভিস দিব পাৰো হিমান আমাৰ সৌভাগ্য তো বা আহি থাকিব নতুন গাড়ী ললেও আকৌ আহিব CSI সকলো আহিব ইয়ালৈ কাৰণ মানে ইউজুৱেলি আমি ভাবো নে অসমত কি হ'ব কোট হ'ব ইমান ফাইন কাম কিন্তু আই এম ৰিয়েলি সাৰপ্ৰাইজড ইমান ধুনীয়া কাম হৈছে ইমান মানে পাৰফেক্ট আগৰ নিচিনা নতুন নিচিনা হৈ গ'ল ইনফেক্ট ভেৰি নাইস থ্যাংক ইউ বা thank you very much thank you চাই থাকক CSI একচুয়ালি আমাৰ যিবিলাক ভিডিঅ'জ আছে ভিডিঅ'জত আমি ব্ৰিফ আজিলৈকে কোৱা নাই যে কোনটো গাড়ীত আমি কিমান লওঁ এইটো কাৰণে কোৱা নহয় যে মানে সৰু কিছুমান যদি আপোনাৰ হেৰিৰ গাড়ী হয় সেইটোৰ প্ৰাইচটো অলপ হেৰিৰ বেলেগ হয় আৰু যদি অলপমান আপোনাৰ SUV হয় সেইটোৰ প্ৰাইচ আপোনাৰ হেৰিৰ বেলেগ হয় তো গাড়ী লৈ পেলাই কালাৰ লৈ পেলাই আৰু ব্ৰেণ্ডছ লৈ পেলাই বস্তুবিলাক সব হেৰি হয় আপোনাৰ বেলেগ বেলেগ হয় আজি আপোনালোকক এটা মই ব্ৰিফ দিম কেনেকুৱা পেনেলছত কেনেকুৱা আপোনাৰ ব্ৰেণ্ডছত কেনেকুৱা আপোনাৰ গাড়ীত কেনেকুৱা কি প্ৰাইচ হয় আপুনি ধৰক এখন SUV যদি আনে SUV এখনৰ যদি আপোনাৰ বাম্পাৰ হয় তো বাম্পাৰত এপ্ৰক্স আপোনাৰ 10,000 ধৰক আৰু কোৱাৰ্টাৰ পেনেলছ ধৰক আপোনাৰ 4 to 5,000 আৰু আপোনাৰ ফেণ্ডাৰ যদি হয়
ফেণ্ডাৰ্ছত আপোনাৰ 4000 ধৰক আৰু আপোনাৰ দৰ্জা যদি হয় দৰ্জাৰ যিবিলাক পেনেল তো সেইবিলাকত আপুনি ধৰক এখনত 5000 তো সেইটো এটা জাষ্ট আইডিয়া এইটো আপোনাৰ গাড়ীখন কিমান ডাঙৰ বা আপোনাৰ টাটা হওক আপোনাৰ মাৰুতি হওক এইবিলাকৰ যিবিলাক পেইণ্ট হয় পেইণ্টৰ কষ্টটো অলপমান কম হয় কিন্তু আপুনি যদি একে বস্তুকে আমাৰ ওচৰত আনে আপোনাৰ মাৰ্চিডিজ ৰেঞ্জ ৰভাৰ তেতিয়া এওঁলোকৰ যোনটো টিণ্ট হয় বা পেইণ্ট হয় এইটোৰ অলপমান প্ৰাইচ বেছি হয় তো এইটোৰ কাৰণে প্ৰাইচৰ ডিফাৰেঞ্চ আহিব তো মোৰ যোনটো আজি ভিডিঅ' হয় এইটো বেছ কৰি পেলাই আপোনালোকে যদি ক্লেইম কৰে তেতিয়া অলপমান খেলিমেলি হ'ব আৰু কেতিয়াবা বহুত ক্লায়েণ্টছ এনেকুৱা আছে যোনে সোধে যে মোৰ গাড়ীখনৰ ইমানটো হৈছে ৰিপেয়াৰ বা আপোনাৰ ডেণ্ট তো কিমানখিনি কষ্টিং আহিব বাট অভাৰ ফোন বা কেতিয়াবা পিকচাৰ্ছ চাইও এইটো কোৱাটো অলপ মানে ফিক্সকৈ আমি কেতিয়াও এইটো এষ্টিমেট এটা আপোনালোকক দিব নোৱাৰোঁ তো গাড়ীখন যিমান পাৰে ট্ৰাই কৰিব যে CSIত লৈ আহিব মানে চকুৰে চাই পেলাই যিটো আমি ক'ব পাৰিম সেইটো আপোনাৰ পাৰফেক্ট হ'ব